Stadion. এই পরিবেশটো আমি বিচৰা নাছিলো আন্দোলনৈ সকলো বস্তু সমস্যা সমাধান নহয় আমি কোনো পদ্ধতি আমি আন্দোলনটো হেৰি নকৰো কিন্তু আমি দেখা পাইছো আজি যে সৰঞ্চলৰ মানুহ নিজে নিজে আজি প্ৰতিবাদ কৰিব লগা হল আমি দেখা পাইছো কিয় কৰিব লগা হল কথা হল আমাৰ দুনিয়া আঞ্চলিক বন বিহয়া ডিফু মহোদয় বা জিলা উপায়ুক্ত শোণিতপুর তেওঁলোকৰ লগত এটা আলাপ আলোচনা আমাৰ হৈছিলে আমাৰ সংখ্যালঘু সংগ্ৰাম পৰিষদৰ নেতৃত্বৰ লগত আমি এটা আলাপ আলোচনা কৰিছোঁ যে ইতিমধ্যে দুনিয়া আঞ্চলিক বন বিহয়া এলেকাৰ যিখিনি এলেকা পৰিছে বা লাটিমাৰি চৰ বা দুয়োটা ইফালি ইফাল এই মানুহখিনিক আমি তেওঁলোকৰ লগত আলাপ আলোচনা কৰি যে অতি শীঘ্ৰে এই মানুহখিনি আমি এই উঠানিৰ ব্যৱস্থা কৰিম আৰু সেই মৰ্মে যিসকলৰ মাটি নাই ভূমিহীন তেওঁলোকৰ কাৰণে আমি এটা বিহিত ব্যৱস্থা কৰাৰ এটা আলোচনা চলি আছে আৰু ইতিমধ্যে 60% মানুহ ইয়াৰ পৰা উঠি গৈছে আমি দেখা পাইছোঁ এইটো সুবিধা লৈ দুনিয়া আঞ্চলিক বন বিভাগে যোৱাকালি যেনেকৈ গোটেই চৰত উচ্ছেদ জাননী দিছে এই কথাটো কোনোপধ্যেই মানি ল'ব পৰা নাই এই কথাটো স্থানীয় ৰাইজে মানি নলয় আমি সংখ্যালঘু সংগ্ৰাম পৰিষদ কোনো দল সংগঠনে কোনো নেতাই এই কথাটো সহ্য কৰিব বাহিৰত হৈছে গতিকে আমি দুনিয়া আঞ্চলিক বন বিষয়া কৈছোঁ যে আপোনালোকে যিখিনি আপোনালোকৰ পূৰ্বৰ সীমা আৰু এই সীমাটো বাহাল ৰাখি যিখিনি সেই মানুহখিনিক উঠাই নিয়াৰ ক্ষেত্ৰত আমি সম্পূৰ্ণ সহায় সহযোগিতা কৰিছোঁ আমি প্ৰথমেই কৈছোঁ যে ইয়াত উচ্ছেদ কৰিব নালাগে এটা ফৰ্চ প্ৰয়োগ কৰিব নালাগে এনেই মানুহখিনিক উঠি যাব আমি সংগ্ৰাম পৰিষদৰ ফালৰ পৰা এই মানুহখিনিক সজাগতা কৰিম আৰু সেই মৰ্মে ইতিমধ্যে 60% মানুহ গুচি গ'ল যোৱাকালি যেনেকৈ উচ্ছেদৰ জাননী দিছে আমি জনা মতে বা সেই চৰঞ্চলৰ মানুহৰ লগত আলাপ আলোচনা মতে যে সেই এলেকাখিনি কোনো বন এলেকা নহয় কোনো ফৰেষ্ট এলেকা নহয় গতিকে দুনিয়া আঞ্চলিক বন বিভাগ বা শোণিতপুৰ আৰক্ষী জিলা উপায়ুক্তৰ পৰা আৰম্ভ কৰি এই বিভাগে বা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো মই আহ্বান জনাইছোঁ যে পৰিকল্পিতভাৱে যুগ যুগ বছৰ ধৰি বাহ বাহ কৰি থকা এই লোকসকলক মিছন বসুন্ধৰা টুৰ জৰিয়তে মানুহখিনিক পাট্টানে দি আপোনালোকে যি পৰিকল্পিতভাৱে উচ্ছেদৰ জাননী দিছে এই কথাটোত আমি দীক্ষাৰ দিছোঁ আৰু গৰিহণা দিছোঁ আৰু এই সন্দৰ্ভত জানে গোটেই অসমত অমানৱীয়ভাৱে উচ্ছেদ চলি আছে গণতান্ত্ৰিকভাৱে অসাংবিধানিকভাৱে যিধৰণে উচ্ছেদ চলাই আছে ইয়াত আমি তীব্ৰ বিৰোধ কৰিছোঁ আমি উচ্ছেদৰ বিৰোধ নহয় কিন্তু এনেকুৱা উচ্ছেদক আমি বিৰোধ কৰিছোঁ আৰু এই সন্দৰ্ভত অহাকালি চেনিমাৰী বিল মথাৰী বজাৰ প্ৰাংগণত এক বিশাল গণবিক্ষোভৰ আয়োজন কৰিছোঁ ইয়াতে আমি কেইটামান কাৰ্যসূচী গ্ৰহণ কৰিম গতিকে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি কৈছোঁ যে এই অসমত যদি জীৱ জন্তুৰ কোনো যদি স্থান আছে পশুৰ যদি স্থান আছে সেই মানুহখিনিক আঁতৰ কৰাই যদি আপুনি জীৱ জন্তু তাত এই হেৰি বহাবলৈ বা সুবিধা কৰিব দিছে তেনে ক্ষেত্ৰত আমি দেখা পাইছোঁ এই মানুহখিনিক কিয় সুবিধা কৰি দিয়া নাই জীৱ জন্তুৰ যদি তাত জাগা আছে মানুহৰ কিয় জাগা নাই আজি 60-70 বছৰ ধৰি এই মানুহখিনিক তাতে বহা কৰি তেওঁলোকে কৃষি জীৱনৰ ওপৰত নিৰ্ভৰ কৰি তাত হেৰি হৈছে আপোনালোকে নিশ্চয় তাতে আজি গৈছে গম পাইছে তাতে হস্পিটেল হৈছে স্কুল স্থাপন কৰা হৈছে তাতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ইতিমধ্যে তাতে স্থাপন কৰা হৈছে ইয়াৰ উপৰি চৰকাৰী বিভিন্ন আঁচনি তাতে দি আছে সেই মানুহখিনিক আপুনি মিছন বসুন্ধৰা টুৰ জৰিয়তে মানুহখিনিক সংস্থাপন নিদি পেলাই আজি উচ্ছেদৰ যিটো জাননী দিছে এই জাননীত ইতিমধ্যে চৰঞ্চলৰ মানুহ হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে আতংকময় পৰিৱেশ সৃষ্টি হৈছে গতিকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান কৰিছোঁ যে আপুনি কোনো টাৰ্গেট কৰি সংখ্যালঘু মানুহক টাৰ্গেট নকৰি এনেকৈ শান্তি আইন শৃংখলা বজাই ৰাখি আমাৰ লগত আলাপ আলোচনা কৰি যিখিনি ফৰেষ্ট এলেকা পৰিছে সঁচা অৰ্থত যিখিনি ফৰেষ্ট এলেকা পৰিছে এই মানুহখিনিক আমি নিজে দায়িত্ব ল'ম আৰু যিখিনি ভূমিহীন আছে এই ভূমিহীনিক ভূমি নথকা মানুহখিনিৰ সু ব্যৱস্থা কৰি দিয়ক আমি সেইটোৱে আহ্বান জনাইছোঁ তাৰ লগতে আমি দেখা পাইছোঁ যে 1971 চনত মাটিৰ খাজনা দিয়া ৰেভিনিউ এলেকাটো এই বন বিভাগে জাননী দিছে শীতলমাৰী বিল আৰু শীতলমাৰী পথাৰ যোৱাকালি এই সন্দৰ্ভত ৰাইজে প্ৰতিবাদ কৰিছে এই কথাটো আমাৰ স্পষ্ট হ'ব লাগে কাৰণ পূৰ্বৰ পৰাই আমি দাবী জনাই আহিছোঁ নগাঁও আৰু শোণিতপুৰ জিলাৰ সীমা নিৰ্ধাৰিত হ'ব লাগে বন এলেকাৰ সীমা নিৰ্ধাৰিত হ'ব লাগে আজি যুগ যুগ বছৰ ধৰি তেওঁলোকে মাটিৰ খাজনা দিয়াৰ পিছতো কোন যুক্তিত বন বিভাগে নোটিচ দিবলৈ হাহ পাইছে এই কথাটো আমি ৰাইজৰ বা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দৃষ্টিগোচৰ কৰিছোঁ।